इसमें लिखा है एप्पल बिलीव्स यू आर बीइंग टारगेटेड बाय स्टेट स्पॉन्सर्स स्पॉन्सर्ड अटैकर्स। देखो आको आरंभ হৈছে নেকি স্নুপ গেট। বিরোধীৰ কেইবাজন সাংসদলৈকে আজি এপলৰ পৰা আইফোন এপলৰ পৰা এটা সতৰ্কবাণী ইমেইল যোগে এই সতৰ্কবাণী পোৱাৰ লগে লগে দেখত বিৰোধীসকলে অৰ্থাৎ বিৰোধী নেতাসকলে এটা হাহাকাৰ সদৃশ পৰিস্থিতিৰ সৃষ্টি কৰে। বিৰোধী নেতাসকলে কোন কোন? বিশেষকৈ টি এম চিৰ সাংসদ মহুৱা মৈত্ৰ, শিৱসেনাৰ উদ্ধৱ গোটৰ নেত্ৰী তথা সাংসদ প্ৰিয়ংকা চতুৰ্বেদী, কংগ্ৰেছৰ জ্যেষ্ঠ নেতা কে চি বেণুগোপাল, শশী থৰুৰ, আছাদুদ্দিন ওৱেছী, অখিলেশ যাদৱ, এই বিৰোধী এনে যথেষ্ট সংখ্যক নেতা আছে যালৈকে এনেধৰণৰ এপল আইফোনৰ পৰা এটা সতৰ্কবাণী আহে যে আপোনাৰ ফোনটো হেক কৰিব বিচৰা হৈছে আৰু সেয়া চৰকাৰী পক্ষৰ পৰা এনেধৰণৰ এটা চেষ্টা চলোৱা হৈছে। এই ইমেইল পোৱাৰ পিছতে তেখেতসকলে এই গোটেই বিষয়টো টুইট যোগে ৰাজহুৱা কৰে আৰু তেওঁলোকলৈ অহা এপলৰ সতৰ্কবাণী দুটাত আপলোড কৰে। লগে লগে বিভিন্ন সংবাদ মাধ্যমত তেখেতসকলে নিজৰ মন্তব্য প্ৰকাশ কৰে, কেনেধৰণৰ এপলৰ পৰা আহিছে, কি সতৰ্কবাণী আহিছে, সকলো কথা প্ৰকাশ কৰে। আৰু তাৰ পিছতে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে সংবাদমেলৰ আয়োজন কৰে। সংবাদমেলৰ আয়োজন কৰি ৰাহুল গান্ধীয়ে কয় যে বিৰোধী নেতাসকলক চৰকাৰী পক্ষই এনেধৰণৰ লক্ষ্য কৰি লৈছে আৰু আদানী ইছ্যুৰ পৰা ডাইভাৰ্ট কৰিবলৈ অৰ্থাৎ আদানী ইছ্যুৰ পৰা দৃষ্টি আঁতৰাই নিবলৈ এনেধৰণৰ ব্যৱস্থা কৰা হৈছে বা চৰকাৰে এনেধৰণৰ ষড়যন্ত্ৰ কৰিছে। देश के युवाओं को मैं समझाना चाहता हूं, बताना चाहता हूं यहां हो क्या रहा है। आपका ध्यान कभी इधर ले जाते हैं, कभी उधर ले जाते हैं, कभी इधर ले जाते हैं। आपके दिल के अंदर गुस्सा पैदा करते हैं और जब आपके दिल में नफरत आती है, गुस्सा आता है, जो आपका भविष्य है, जो इस देश की पूंजी है, जो इस देश का धन है, उसको उठा के ये लोग ले जाते हैं। सीबीआई, मैं पहले सोचता था नंबर वन प्राइम मिनिस्टर, नंबर टू अदानी, नंबर थ्री अमित शाह। एक्चुअली गलत है, नंबर वन अडानी, नंबर टू प्राइम मिनिस्टर, नंबर थ्री अमित शाह। अब हिंदुस्तान की पॉलिटिक्स हमें समझ आ गई है और अडानी जी बच के नहीं निकल सकते, क्योंकि अडानी जी को हमने ऐसे घेरा है, तोते को हमने ऐसा पकड़ा है कि वो बच के नहीं निकल सकते। और इसीलिए सारा का सारा हो रहा है डिस्ट्रैक्शन पॉलिटिक्स, कि देश की निगाह, ऑपोजिशन की निगाह पिंजरे में बैठा हुआ तोते की ओर ना चले जाए। तो हमें काफी क्लैरिटी है। राहुल गांधी संवाद मेलर पीछे सतर्क हो पड़े और खराब हो पड़े বিজেপি নেতা প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰবিশংকৰ প্ৰসাদে সংবাদমেলৰ আয়োজন কৰি এই গোটেই ঘটনাক বেছলেছ অৰ্থাৎ ভিত্তিহীন আখ্যা দিয়ে আৰু লগতে সাংসদসকলক পৰামৰ্শ দিয়ে যে যদি তেনেধৰণৰ এপলৰ পৰা এনেধৰণৰ কোনো সতৰ্কবাণী তেওঁলোকে এলাৰ্ট লাভ কৰিছে তেনেহ'লে আৰক্ষী থানাত এজাহাৰ দিব লাগে। প্ৰাক্তন কেন্দ্ৰীয় আই টি মন্ত্ৰী, তথ্য প্ৰযুক্তিৰ প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰবিশংকৰ প্ৰসাদে কেৱল এফ আই আৰ দিবলৈ আহ্বান জনায় বা পৰামৰ্শ দিয়ে ক্ষান্ত থকা নাই, বৰঞ্চ এই সমগ্ৰ ঘটনাক ভিত্তিহীন আখ্যা দি কৈছে যদি এনেধৰণৰ কোনো ঘটনা সংঘটিত হৈছে তেনেহ'লে এই ঘটনা সেই মোবাইল কোম্পানীসমূহৰ যিসমূহে এই এলাৰ্টসমূহ প্ৰেৰণ কৰিছে। তাৰ পিছতে কেন্দ্ৰীয় আই টি মন্ত্ৰী অশ্বিনী বৈষ্ণৱে এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। কেন্দ্ৰীয় আই টি মন্ত্ৰী তথ্য প্ৰযুক্তি মন্ত্ৰী অশ্বিনী বৈষ্ণৱে এই সন্দৰ্ভত কয় যে এপলৰ পৰা অকল ভাৰততেই নহয়, বিশ্বৰ 150খন দেশৰ বিভিন্ন নাগৰিকলৈ যিসকলে এপল ফোন ব্যৱহাৰ কৰে তেওঁলোকলৈ এনে সতৰ্কবাণী প্ৰেৰণ কৰা হৈছে আৰু এই এলাৰ্ট পঠিয়াই দিয়া হৈছে। সেয়া কেৱল ভাৰততে সংঘটিত হোৱা নাই, লগতে অশ্বিনী বৈষ্ণৱে লগতে প্ৰকাশ কৰে যে এই ঘটনা চৰকাৰে কোনো সহজভাৱে লোৱা নাই আৰু এই সন্দৰ্ভত তেখেতে তদন্ত কৰিব। এই যে স্নুপ গেট, স্নুপ গেটটো প্ৰকৃততে কি, স্নুপ গেট কেতিয়াৰ পৰা আৰম্ভ হ'ল আৰু কেনেধৰণৰ এই ঘটনা আৰম্ভ হৈছে আৰু স্নুপ গেট বিষয়টো লৈ বিৰোধী পক্ষই কিয় মাজে মাজে পৰিস্থিতিৰ এনেধৰণৰ সৃষ্টি কৰি আহিছে অৰ্থাৎ এটা ইস্যু কৰিবলৈ চেষ্টা কৰা হৈছে। কেইমাহমান পূৰ্বে বিৰোধী নেতাসকলে এটা অভিযোগ উত্থাপন কৰে যে ইজৰাইলৰ এটা তথ্য প্ৰযুক্তি অৰ্থাৎ পেগাছাছ নামৰ এক তথ্য প্ৰযুক্তি এটা আনি, ছফ্টৱেৰ আনি কেন্দ্ৰীয় চৰকাৰে বিভিন্ন নেতাসমূহৰ, বিৰোধী নেতাসমূহৰ মোবাইল ফোনসমূহত কি ধৰণৰ বাৰ্তা বিনিময় কৰে, কি কাৰ লগত তেওঁলোকে যোগাযোগ কৰে, কাৰ লগত কথা পাতে, এই ধৰণৰ এক চোৰাংচোৱাগিৰি আৰম্ভ কৰিছে। বিশেষকৈ কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে
অভিযোগ উত্থাপন করে। বিষয়টা আদালতের মজিয়ালে যায়। কেন্দ্রীয় সরকার আদালতত শপথনামা দাখিল করে কয় যে রাহুল গান্ধীয়ে ফোনটো দিব লাগে আর ফোনটোত কি ধরনের তেনে ধরনের মেসেজ আছে, কি ধরনের পেগাস আছে, তাত কাম করবলে আরম্ভ করেছে, সেই সন্দর্ভত নিরপেক্ষ কমিটি এই সন্দর্ভত তদন্ত করব লাগে। কিন্তু রাহুল গান্ধীয়ে সেই ফোনটো নিদিলে, এই কথা প্রকাশ করে বিজেপি সাংসদ তথা প্রাক্তন আইটি মন্ত্রী রবিশঙ্কর প্রসাদে অভিযোগ করে। আর সেই ঘটনার জের জানি সেই ঘটনার কথা উল্লেখ করে কয় যে এই সকল কথা বেসলেস, অর্থাৎ ভিত্তিহীন। অর্থাৎ তেতিয়াও এনে ধরনের এক পরিবেশের সৃষ্টি করা হয়েছিল যে পেগাসাসর জড়িয়ে স্নুপ গেট আরম্ভ করা হয়েছে, কিন্তু তার কোনো তথ্য প্রমাণ বিরোধী নেতাসকলে দিব নোৱাৰিলে। বিষয়তো তাতে সীমানতে ক্ষান্ত নহল বা সীমান্তে অন্ত নপরিল। এইবার আকো আরম্ভ হয়েছে যেতিয়া এপলর পর এই এলার্ট মেসেজ আহে, অর্থাৎ এলার্ট মেসেজ বা ইমেইল আহে, তারপরে বিষয়টা আকো উত্থাপন করে যে এয়া পেগাসাস টুর দরে ঘটনা, অর্থাৎ স্নুপ গেট টু বা পেগাসাস টু। অর্থাৎ এই ঘটনা অভিযোগ উত্থাপন করে রাহুল গান্ধীয়ে কয় যে এয়া স্নুপ গেট আকো আরম্ভ করেছে, আকৌ বিরোধী নেতাসকলের ফোনত ফোন হ্যাকিং করার চেষ্টা করা হয়েছে আর ফোনত প্রবেশ করে, অর্থাৎ তথ্য প্রযুক্তির জড়িয়ে ফোনের ভিতর সময় কোনে কালোই মেসেজ দিয়ে কার সুতরাং যোগাযোগ করে এই সকল কথার চোরাংচোয়া চোয়াগিরি আরম্ভ করা হয়েছে। আর সেই চোরাংচোয়া ব্যবস্থাটকে বা চোরাংচোয়ার এই যে কেলেঙ্কারি তাকে স্নুপ গেট আখ্যা দিয়া হয়েছে। অর্থাৎ ওয়াটার গেট যে কেলেঙ্কারি আছে, বিখ্যাত ওয়াটার গেট কেলেঙ্কারি, সেই ওয়াটার গেটের নামাকরণের ধরনের যেহেতু স্নুপ গেট আখ্যা দিয়া হয়েছে। আর সংবাদ মাধ্যমত এই বিষয়টো বা স্নুপ গেট বিষয়টো বা শব্দটো বহুলভাবে ব্যবহৃত হয়ে আহিছে আর ইয়াকে কেলেঙ্কারি আখ্যা দিয়া হয়েছে। অর্থাৎ পেগাসাসর জড়িয়ে কেন্দ্রীয় সরকারে চোরাংচোয়াগিরি করার অভিযোগ উত্থাপন করে তাক স্নুপ গেট আখ্যা দিয়া হয়েছিল। আর সেই স্নুপ গেটেই এইবার অর্থাৎ অ্যাপল ফোন হ্যাক করার দরে চেষ্টা করা বলে কোয়া হয়েছে। এই সকল ঘটনা ঘটি থাকার পিছত অ্যাপলে, অর্থাৎ যে টেক জায়েন্ট বলে কোয়া হয় অ্যাপল, অর্থাৎ অ্যাপলর কোনেও ফোন হ্যাক করব নয়, কোনেও অ্যাপল ফোনের সফটওয়্যার প্রবেশ করব নয়, গতি কোনো হ্যাকারে হ্যাক করব নয়, কোনো হ্যাকার প্রবেশ করব নয়, সেইভাবে অ্যাপলর ফোনটো সাধারণতে যখন সিকিউরিটির ক্ষেত্রে অধিক সচেতন হয়ে থাকবলগা হয় সেই লোককে ব্যবহার করা দেখা যায়। আর অ্যাপলেও এই সন্দর্ভত প্রচার চলাই আহিছে। অ্যাপলে বহি না থাকিল, অ্যাপলে স্পষ্টীকরণ দিলে। কি বলে স্পষ্টীকরণ দিলে যে এই যে এলার্ট সমূহ ইমেইল যোগে গৈছে সেইটো অ্যাপলে মানি নলয় আর অ্যাপলর পৰা কোনো ভুল বখত গৈছে অথবা ভুল হৈ সেই এলার্ট সমূহ গুছি গৈছে। এটা কথা লগতে উল্লেখ করেছে কি ভুলের কারণে তাত যাবলগা হল বা কি ভুলের বাবে সেই মেসেজ সমূহ গৈছে সেই কথা কিন্তু অ্যাপলে প্রকাশ করা নাই। প্রকাশ নকরার পক্ষত যুক্তি দর্শাই অ্যাপলে কৈছে যে যদি এই কথা প্রকাশ করে দিয়া যায় যি দুষ্টচক্র বা হ্যাকারে এই চেষ্টা করেছিল সেই হ্যাকারে গম পাই যাব যে তেওঁলোকে কেনে ধরনের প্রযুক্তি ব্যবহার করে, ফলত হ্যাকারে সেই সন্দর্ভত তথ্য লৈ আকৌ অ্যাপলর ফোন হ্যাক করবলে চেষ্টা করব, যার বাবে অ্যাপলে এই সন্দর্ভত অধিক সতর্কতা অবলম্বন করেছে। আর সেই যে এলার্ট মেসেজটো কৈছে, সেই এলার্ট মেসেজটো ভুলবশত, অর্থাৎ এলগরিথিম ভুলের বাবে যাওয়া বলে তেওঁলোকে প্রকাশ করেছে। এয়াই হল বিশেষ স্নুপ গেট। আর আজির দিনটোত দেশের রাজনীতিত হাল্লা লগাই থাকা হুলস্থুলিয়া পরিবেশের সৃষ্টি করা এই বিষয়টা হল স্নুপ গেট। আর স্নুপ গেটের জড়িয়ে বিরোধীয় কেন্দ্রীয় সরকারক হল ঠেকত পেলাবলে চেষ্টা করেছে আর কেন্দ্রীয় সরকারও নিজ স্থিতি সবল করে রাখবলে চেষ্টার কোনো ত্রুটি করা নাই।